বংগৰ যিগৰাকী মুখ্যমন্ত্ৰী পশ্চিমবংগৰ তেখেতে এটা কথা টুইটৰ যোগেদি ৰাজহুৱা কৰিছে যে বাংলাদেশত যিখিনি মানুহ এতিয়া আন্দোলনৰ কাৰণে যিখিনি মানুহ ক'ৰবাত ভাগি যদি যায় তেওঁলোকক বাংলা মানে ৱেষ্ট বেংগলত আশ্ৰয় দিয়া হ'ব বুলি শৰণাৰ্থী হিচাপে আশ্ৰয় দিয়া হ'ব বুলি তেখেতে ঘোষণা কৰিছে যিটোক বাংলাদেশ হাই কমিশ্যনে ভাৰতীয় হাই কমিশ্যনৰ ওচৰত প্ৰতিবাদ কৰিব লগা হৈছে মই ভাবোঁ যে এখন ভাৰতবৰ্ষৰ এখন ৰাজ্যৰ এগৰাকী মুখ্যমন্ত্ৰী হৈ তেনেধৰণে কোৱা ক কথা কোৱাটো তেওঁৰ অধিকাৰ নাই কাৰণ শৰণাৰ্থী কাক ল'ব নল'ব এইটো গুটিটো এটা কেন্দ্ৰীয় বিষয় আমাৰ কৰ্মসূচীবিলাক সংবিধানে নিৰ্ধাৰণ কৰি দিছে আৰু শৰণাৰ্থী বিষয়টো হৈছে এটা কেন্দ্ৰীয় বিষয় গতিকে কেন্দ্ৰীয় বিষয়টোত এগৰাকী মুখ্যমন্ত্ৰীয়ে কিদৰে মাত মাতিছে মইতো বুজিব পৰা নাই গতিকে এইটো হয়তো মমতা বেনাৰ্জী হয়তো এনেকুৱাও হ'ব পাৰে যে তেওঁ ভোটৰ লালসাত বাংলাদেশৰ পৰা অহা সেই বাংলাদেশীসকলক তেওঁ আশ্ৰয় প্ৰদান কৰি বিদেশীসকলক আশ্ৰয় প্ৰদান কৰি তেওঁক হয়তো ভোট বেংকটো বঢ়াবৰ কাৰণেও তেনেকুৱা মানসিকতা থাকিব পাৰে কাৰণ ইতিমধ্যে বাংলাদেশত বংগদেশত আমি দেখিছোঁ যে বাংলাদেশৰ পৰা অহা অজস্ৰ মানুহেই যিসকল মানুহ বহিৰাগত আছিলে সেই মানুহেই ইতিমধ্যে পশ্চিমবংগখন ইতিমধ্যে একেবাৰে ছানি ধৰিলে আৰু তেনে অৱস্থাত আমাৰ তাত খিলঞ্জীয়া যিসকল ভাৰতীয় হিন্দু লোক আছিলে এই লোকসকলৰ ইতিমধ্যে প্ৰায় নিচিহ্ন হোৱাৰ পথত গৈ আছে তেওঁলোকৰ জনসংখ্যা কমি কমি গৈ আছে আৰু বহিৰাগতসকলে মাটি বাৰী এইবিলাক দখল কৰি গোটেই পশ্চিমবংগখন লৈ ল'বৰ কাৰণে ব্যৱস্থা কৰিলে গতিকে তেনেকুৱা অৱস্থাত আকৌ যদি মুখ্যমন্ত্ৰীগৰাকীয়ে যদি আকৌ বংগ বাংলাদেশৰ শৰণাৰ্থীক চপাই লোৱাৰ কথা ভাবে এইটো নিশ্চিতভাৱে এইটো চিন্তনীয় বিষয় পশ্চিমবংগৰ মানুহৰ বাবেতো চিন্তনীয় বিষয় হয়েই আনকি ভাৰতবৰ্ষৰ মই এগৰাকী নাগৰিক হিচাপে আমাৰো এটা চিন্তনীয় বিষয় যে তেওঁ কেনেধৰণে কথাষাৰ ক'লে কাৰণ দেশৰ প্ৰধানমন্ত্ৰীয়ে সিদ্ধান্ত ল'ব দেশৰ কেবিনেটে সিদ্ধান্ত ল'ব আমি কাক শৰণাৰ্থী হিচাপে ল'ম বা নল'ম এগৰাকী মুখ্যমন্ত্ৰীয়ে তেনেধৰণে কথা কৈ আচলতে তেওঁ দায়িত্ব জ্ঞানহীনতাৰ তেওঁ পৰিচয় দিছে বুলি মই আজি ক'ব খুজিছোঁ বংগৰ যিগৰাকী মুখ্যমন্ত্ৰী পশ্চিমবংগৰ তেখেতে এটা কথা টুইটৰ যোগেদি ৰাজহুৱা কৰিছে যে বাংলাদেশত যিখিনি মানুহ এতিয়া আন্দোলনৰ কাৰণে যিখিনি মানুহ ক'ৰবাত ভাগি যদি যায় তেওঁলোকক বাংলা মানে ৱেষ্ট বেংগলত আশ্ৰয় দিয়া হ'ব বুলি শৰণাৰ্থী হিচাপে আশ্ৰয় দিয়া হ'ব বুলি তেখেতে ঘোষণা কৰিছে যিটোক বাংলাদেশ হাই কমিশ্যনে ভাৰতীয় হাই কমিশ্যনৰ ওচৰত প্ৰতিবাদ কৰিব লগা হৈছিল মই ভাবোঁ যে এখন ভাৰতবৰ্ষৰ এখন ৰাজ্যৰ এগৰাকী মুখ্যমন্ত্ৰী হৈ তেনেধৰণে কোৱা ক কথা কোৱাটো তেওঁৰ অধিকাৰ নাই কাৰণ শৰণাৰ্থী কাক ল'ব নল'ব এইটো গুটিটো এটা কেন্দ্ৰীয় বিষয় আমাৰ কৰ্মসূচীবিলাক সংবিধানে নিৰ্ধাৰণ কৰি দিছে আৰু শৰণাৰ্থী বিষয়টো হৈছে এটা কেন্দ্ৰীয় বিষয় গতিকে কেন্দ্ৰীয় বিষয়টোত এগৰাকী মুখ্যমন্ত্ৰীয়ে কিদৰে মাত মাতিছে মই এইটো বুজিব পৰা নাই গতিকে এইটো হয়তো মমতা বেনাৰ্জী হয়তো এনেকুৱাও হ'ব পাৰে যে তেওঁ ভোটৰ লালখাত বাংলাদেশৰ পৰা অহা সেই বাংলাদেশীসকলক তেওঁ আশ্ৰয় প্ৰদান কৰি বিদেশীসকলক আশ্ৰয় প্ৰদান কৰি তেওঁক হয়তো ভোট বেংকটো বঢ়াবৰ কাৰণেও তেনেকুৱা মানসিকতা থাকিব পাৰে কাৰণ ইতিমধ্যে বাংলাদেশত বংগদেশত আমি দেখিছোঁ যে বাংলাদেশৰ পৰা অহা অজস্ৰ মানুহেই যিসকল মানুহ বহিৰাগত আছিলে সেই মানুহেই ইতিমধ্যে পশ্চিমবংগখন ইতিমধ্যে একেবাৰে ছানি ধৰিলে আৰু তেনে অৱস্থাত আমাৰ তাত খিলঞ্জীয়া যিসকল ভাৰতীয় হিন্দু লোক আছিলে এই লোকসকলৰ ইতিমধ্যে প্ৰায় নিশ্চিহ হোৱাৰ পথত গৈ আছে তেওঁলোকৰ জনসংখ্যা কমি কমি গৈ আছে আৰু বহিৰাগতসকলে মাটি বাৰী এইবিলাক দখল কৰি গোটেই পশ্চিমবংগখন লৈ ল'বৰ কাৰণে ব্যৱস্থা কৰিলে গতিকে তেনেকুৱা অৱস্থাত আকৌ যদি মুখ্যমন্ত্ৰীগৰাকীয়ে যদি আকৌ বংগ বাংলাদেশৰ শৰণাৰ্থীক চপাই লোৱাৰ কথা ভাবে এইটো নিশ্চিতভাৱে এইটো চিন্তনীয় বিষয় পশ্চিমবংগৰ মানুহৰ বাবে এইটো চিন্তনীয় বিষয় হৈয়েই আনকি ভাৰতবৰ্ষৰ মই এগৰাকী নাগৰিক হিচাপে আমাৰো এটা চিন্তনীয় বিষয় যে তেওঁ কেনেধৰণে কথাষাৰ ক'লে কাৰণ দেশৰ প্ৰধানমন্ত্ৰীয়ে সিদ্ধান্ত ল'ব দেশৰ কেবিনেটে সিদ্ধান্ত ল'ব আমি কাক শৰণাৰ্থী হিচাপে ল'ম বা নল'ম এগৰাকী মুখ্যমন্ত্ৰীয়ে তেনেধৰণে কথা কৈ আচলতে তেওঁ দায়িত্ব জ্ঞানহীনতাৰ তেওঁ পৰিচয় দিছে বুলি মই আজি ক'ব খুজিছোঁ